319 নম্বৰ কেছৰ ৰায়দানৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ধৰ্ষণকাৰী আৰু পৰিয়ালৰ লোকে। মাজুলীৰ জুৰবিল সোণাপুৰত সংঘটিত দলবদ্ধ ধৰ্ষণ কাণ্ডৰ সমগ্ৰ মাজুলীতে চাঞ্চল্যৰ সৃষ্টি কৰিছিল। মাজুলী জিলা আৰু সত্ৰ ন্যায়ালয়ত শূন্য হ'ল গোচৰ। এটা বছৰত 319টা গোচৰৰ ৰায়দান মাজুলী জিলা আৰু সত্ৰ ন্যায়াধীশৰ। 319 নম্বৰ গোচৰত নাবালিকাক ধৰ্ষণৰ অপৰাধত দুজনক যাৱজীৱন কাৰাদণ্ড বিধা হয়। মাজুলীৰ জুৰবিল সোণাপুৰত জানুৱাৰী মাহত সংঘটিত হৈছিল এই জঘন্য ঘটনা। 13 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰিছিল দুই যুৱকে। নম্বৰ যুৱকদ্বয় জুৰবিলৰ মানস ভৰালী আৰু ৰাতুল ভৰালী। মেডিকেল কেব নালাগে, অকল গুরুত্ব নালাগে মেডিকেল সায়েন্সক। কেস নম্বর 47-23 আন্ডার সেকশন 6 অফ দি পক্সো অ্যাক্ট। আমার 21 আসলে রাতুল ভরালী, কণ ভরালী ওরফে মানস ভরালী এই দুইজনকে লাইফ দিছে ইমপ্রিজনমেন্ট, আর প্রত্যেককে 20,000 টাকাকে জরিমানা দিছে। অনারা 3 মান্থ জেলত থাকিব পাৰিব লাগিব। আৰু তেওঁলোকৰ ঘটনাটো হ'ল কি যে তেওঁলোকে জুৰবিল অঞ্চলত এজনী নাবালিকা ছোৱালীক তেওঁলোকে যুটীয়াভাৱে কৰ্ণধৰ্ষণ কৰিছিল। আমাৰ তদন্তকাৰী বিষয়া আছিল বিনোদ কলিতা গমৱসী। আৰু আজি আমাৰ এই কেছটোৱে হৈছে মাননীয় জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ শেষ কেছ। যিমানখিনি কেছ তদন্তকাৰী আহিলে এই কেছবিলাক এবছৰৰ ভিতৰত তেখেতে 305টা কেছ ডিছপ'জেল কৰিলে। আৰু এই কেছটো 305টা ডিছপ'জেল কৰাৰ পিছত সেইকেইটাৰ সতে তেওঁলোকে 5টা লাইফ ইম্প্ৰিজনমেণ্ট দিলে আৰু বাকীকেইটা টোটেল 51টা কেছ তেওঁলোকে কনভিকশ্যন দিলে আমাৰ জাজ কৰোঁতে। আৰু তাৰ ভিতৰত 5টা কেছ লাইফ ইম্প্ৰিজনমেণ্ট হ'ল, যিকেইটা কিছু হেডিয়াছ ক্ৰাইম আছিলে। আমি আমাৰ অধিবক্তা সন্থাৰ তৰফৰ পৰা আমাৰ জিলা সত্ৰ ন্যায়াধীশ মহোদয়ক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতক আমি অভিনন্দন জনাব বিচাৰিছোঁ আজি তাৰিখত, কিয়নো মাজুলীৰ পৰা বহু কেছ আমাৰ গুচাই হওক আছামী হওক যোৰহাটলৈ অহা যোৱা কৰি পেলাই বহু বছৰ চহী চলাইছিলে। তেখেতে সেই কেছবোৰ 3 মাহৰ ভিতৰতে নিষ্পত্তি কৰিলে। এইটো এটা ইতিহাস সৃষ্টি হ'ল। ভাৰতবৰ্ষত ক'তো নোহোৱা নোপোজা ঘটনা, কোনো কোৰ্টত হৈছে বুলি আমাৰ বিশ্বাস নহয়। আমি দেখাও নাই শুনাও নাই যে 305টা গোচৰ ইমান কমতি দিনত, এবছৰৰ ভিতৰত, এই কোৰ্টখন আৰম্ভ কৰা এবছৰৰ ভিতৰত 305টা কেছ তেখেতে শেষ কৰিলে। তাৰ 51টা কেছ তেওঁ কনভিকশ্যন দিলে, তাৰ 5টা গোচৰ তেখেতে লাইফ ইম্প্ৰিজনমেণ্ট দিলে। আমি এইখিনিতে আমি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেখেতসকলৰ তত্ত্বাৱধানত এই মাজুলীত আদালতখন নোহোৱাহেঁতেন এই মানুহবিলাক এনেধৰণে ন্যায় নাপালেহেঁতেন। আমি আপোনালোককো এনেধৰণে সহযোগ কৰাৰ কাৰণে আপোনালোকক সদলিকে আমাৰ উকিল সন্থাৰ পৰিয়ালৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ ৰাজা পায়েং আছিলে, আপোনালোকে তেওঁকো সুধিব পাৰিব কিবা থাকিলে। আমাৰ গুচীয়া পক্ষ আমাৰ হৰেণ বৰা আছিলে, তেওঁকো সুধিব পাৰিব। স্কেজ এটা স্পেচিয়েল পক্সো কেছ, এইটো ছেকশ্যন 6 মতে এইটো মানে কভাৰ হৈছে এইটো, গতিকে আপোনাক তেওঁলোককো সুধিব পাৰিব। মাজুলীৰ পৰা ৰাজু কলিতাৰ ৰিপৰ্ট, এনিটাইম 24। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি?
কেবল স্কিনখনেই নহয় স্কিনৰ লগতে চুলি কুচায়ো সৌন্দৰ্য নবহয় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয় মুকলি হল জেনট বিউটি ষ্টুডিঅ এণ্ড স্পা চালুন যত এভেইলেবল ভিন্ন ফেচিলিটিজ স্পা ট্ৰিটমেণ্ট হেয়াৰ চাৰ্ভিচ ৱেক্সিং পেডিকিউৰ মেনিকিউৰ ফেচিয়েল ট্ৰিটমেণ্ট ব্ৰাইডেল মেকআপ ফেচ পেডিকিউৰ ষ্টীম বাথ মাছাজ আইলেছ নেইল বডি পলিচিঙৰ লগতে আৰু ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে গতিকে দেৰি কিহৰ আজিয়ে ভিজিট কৰক নিয়েৰ জোনালী বাস্তৱ ফোর্থ ফ্লোৰ এবভ কানাড়া বেংক জোৰত গুৱাহাটী যোগাযোগ কৰক 03613190056 অথবা 7099062560 নম্বৰত We'll be right back.